নমস্কাৰ নিউজ এটিৰ অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক কাতি বিহুৰ উলগ জনাই ষ্টুডিঅত প্ৰভা মহন্ত কৃষিজীৱী গয়াৰ মাজত আজি পাৰাপাৰহি নোচা কৃষিভিত্তিক উৎসৱ কাতি বিহুৰ যিহেতু আচল মাদকতা দেখা পোৱা যায় গাঁৱলীয়া চহা জীৱনত আৰু সেই মাদকতাই আজি চুই গৈছে গাঁৱলীয়া চহা জীৱন গেৰধৰা পথাৰ ধানেৰে ভৰি পৰাৰ বাবে লক্ষীদেৱীক আজি জনোৱা হ'ব প্ৰাৰ্থনা সন্ধিয়া সজাল ধৰা ধাননি পথাৰত আকাশ বন্তি চাকি জ্বলাই শ্ৰীবৃদ্ধি কামনা কৰিব কাব্য সমাজে আশাৰ বন্তিয়ে পোহৰাই তুলিব আজি চহা কৃষকসকলৰ ধাননি পথাৰ যদিও এবাৰ পূৰ্বৰ দৰে যিহেতু কাতি বিহু উদযাপন কৰিব পৰা নাই অসমবাসী ৰাইজে আৰু সেয়েহে হয়তো প্ৰতিগৰাকী অসমবাসী ৰাইজে আজি কৈছে যে প্ৰকৃতাৰ্থত এইবাৰ কাতি বিহু কঙালী হৈছে আৰু বহুতে ক'ব বিচাৰিছে আচলতে এই বৰ্ষটোত তিনিওটা বিহুৱে কঙালী হৈ পৰিছে আমাৰ সকলোৰে বাবে কিন্তু তাৰপিছতো অসমবাসী ৰাইজে নিজৰ পৰম্পৰা যিহেতু ৰক্ষা কৰিব লাগিব গতিকে পৰম্পৰা ৰক্ষাৰ চেষ্টা সকলোৱে কৰিছে আৰু নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক আমি আজি পুৱাৰে পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি কাতি বিহুত কেনেধৰণৰ কাতি বিহুৰ পৰিৱেশ আৰু অসমবাসী ৰাইজে আজি কিদৰে এই বিহু উদযাপন কৰিছে সকলোখিনি খবৰ পোনপটীয়াভাৱে আমি জনাই আছো আৰু ইফালে সমগ্ৰ ৰাজ্যৰ লগতে মঙলদৈতো কঙালীৰ উৎসৱ কাতি বিহুৰ প্ৰস্তুতি চলাইছে কৃষক ৰাইজে পৰম্পৰা আৰু লোকবিশ্বাস অনুসৰি ধাননি পথাৰত আকাশবন্তি চাকি জ্বলাই ধনৰ অধিষ্ঠাত্ৰী দেৱী লক্ষীক আৰাধনা জনাব জীয়ৰী পোৱাৰীয়ে মঙলদৈ মনপুৰ পথাৰত আজি 1000 চাকি জ্বলোৱা যি কাৰ্যসূচী তাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আৰু মঙলদৈ স্থানত আমি নিউজ এইটিনত কালিৰে পৰা বাতৰি সম্প্ৰচাৰিত কৰিছোঁ কিদৰে প্ৰস্তুতি চলোৱা দেখা পোৱা গৈছে যিহেতু 1000 গৰাকী মহিলাই একেলগে তেওঁলোকে আজি চাকি বন্তি জ্বলাব আৰু সকলোৱে জনাইছে পূৰ্বৰ বাতৰিত আমাক কিদৰে কোভিড প্ৰট'কল মানি তেওঁলোক সকলো সাজু হৈছে এই বিশাল কাৰ্যসূচীৰ বাবে সকলোৱে আজি একেলগে জ্বলাব 1000 গছি চাকি আৰু এই কাৰ্যসূচীত উপস্থিত থাকিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু কিছু সময় পিছতে মঙলদৈ যি পৰিৱেশ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক আমি পোনপটীয়াকৈ দেখুৱাম যিহেতু ইতিমধ্যে প্ৰস্তুতি আমি দেখুৱাইছোঁ আৰু জনাইছোঁ কিদৰে কোভিড প্ৰট'কল মানি সকলো মানি পৰম্পৰা ৰক্ষা কৰিব অসমবাসী ৰাইজে মঙলদৈত 1000 গৰাকী মহিলাই আজি একেলগে পথাৰত বন্তি প্ৰজ্বলন তেওঁলোকে কৰিব 1000 গছি চাকি একেলগে জ্বলি উঠিব মঙলদৈ পথাৰত আৰু এই বিশেষ কাৰ্যসূচীত উপস্থিত থাকিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল দিনৰ পৰিৱেশ আমি দেখুৱাইছোঁ কিদৰে প্ৰস্তুতি চলোৱা হৈছে আৰু আমি এই মুহূৰ্তৰ পৰিৱেশ দেখুৱাম কিছু সময় পাছতে তাৰ পূৰ্বে আমি দিনৰ এই পৰিৱেশ দেখুৱাইছোঁ এনেদৰে প্ৰস্তুতি চলোৱা হৈছে মঙলদৈত কঙালীৰ উৎসৱ কাতি বিহুৰ এই প্ৰস্তুতি পৰম্পৰা আৰু লোকবিশ্বাস দুয়োটা বৰ্তাই ৰাখি ধাননি পথাৰত আকাশবন্তি চাকি জ্বলাই আজি যিহেতু এনেদৰে সেৱা কৰা হয় পথাৰত এনেদৰে আকাশবন্তি জ্বলোৱা হয় সমান্তৰালভাৱে তুলসীৰ গছতো যিহেতু চাকি জ্বলোৱা হয় কাতি বিহুৰ নিয়ম অনুসৰি মঙলদৈ মনপুৰ পথাৰৰ দৃশ্য আমি দেখুৱাইছোঁ মঙলদৈ মনপুৰ পথাৰত 1000 চাকি জ্বলোৱা কাৰ্যসূচী য'ত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আৰু মঙলদৈ মনপুৰ পথাৰত উপস্থিত আছে আমাৰ সাংবাদিক ৰাজু বৰুৱা আমি ৰাজু বৰুৱাৰ জৰিয়তে এই মুহূৰ্তৰ পৰিৱেশ চাবৰ চেষ্টা কৰিম ৰাজু আপোনাৰ কাষলৈ আহিছোঁ ইতিমধ্যে দিনৰ পৰিৱেশ আমাৰ দৰ্শকক দেখুৱাইছোঁ প্ৰস্তুতি সম্পূৰ্ণ হৈছে এই মুহূৰ্তৰ পৰিৱেশ আপোনাৰ জৰিয়তে চাব বিচাৰিম ইভা মনপুৰ পথাৰৰ যদি আপুনি এতিয়া চাবলৈ যায় তেনেহ'লে মনপুৰলৈ আহি আপোনাৰ মন ভৰি যাব আমি এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ যে পথাৰখন আমি পথাৰৰ ভিতৰত দেখিছোঁ যে 1000 গৰাকী মহিলা ইয়াত বা ইয়াত যুৱতী তেওঁলোক ইয়াত উপস্থিত আছে আৰু তেওঁলোকে আকাশবন্তি যিহেতু মুখ্যমন্ত্ৰীয়ে ইয়াত জ্বলাব আৰু যি কাৰ্যসূচী আছে কাতি বিহুৰ কাৰ্যসূচী সেই কাতি বিহুৰ কাৰ্যসূচীত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অংশগ্ৰহণ কৰিব আৰু তাৰ বাবে এনেধৰণৰ প্ৰস্তুতি কৰা হৈছে আৰু পূৰ্বতে নবই দেখুৱাইছিলে আৰু নবই দেখুৱাৰ পিছত আমি এই মুহূৰ্তত দেখুৱাইছোঁ যে পথাৰৰ মাজত এনেধৰণে শাৰী শাৰী চাকি বন্তি জ্বলোৱাৰ বাবে সকলো প্ৰস্তুতি কৰা হৈছে আৰু 1000 বন্তি ইয়াত জ্বলিব আৰু এই মুহূৰ্তত মোৰ সৈতে আছে মঙলদৈ বিধায়ক গুৰুজ্যোতি দাস আৰু গুৰুজ্যোতি দাসৰ পৰা মই জানিম যে প্ৰস্তুতি খুব সুন্দৰ হৈছে আমি যেনিয়েই চাওঁ তেনিয়েই দেখিছোঁ যে মহিলাসকল আছে আৰু মহিলাসকলে ইয়াৰ যি বন্তি প্ৰজ্বলন কাৰ্যসূচী আছে আজি যিহেতু সজাল ধৰা যি ধাননি আছে সেই ধাননি পথাৰত যাতে কীট পতংগ ইয়ালৈ নাহে তাৰ বাবে এনেধৰণে বন্তি প্ৰজ্বলন কৰিব হয় অসমীয়া জাতিৰ বাপতি হাওঁ এই কাতি বিহু আৰু চৰকাৰীভাৱে আমাৰ অসমৰ অতি মৰমৰ অতি শ্ৰদ্ধাৰ সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া এই মঙলদৈ মনপুৰ পথাৰত আয়োজন কৰাৰ কাৰণে এক ইচ্ছা প্ৰকাশ কৰিছিল আৰু আজি এই কাতি বিহুৰ
পবিত্র খনত মই আপোনালোকৰ চেনেলৰ মাধ্যমৰ জৰিয়তে অসমবাসীক কাতি বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আমি প্ৰায় 15 মিনিটৰ পিছতে মুখ্যমন্ত্রী ডাঙৰ ইয়াত উপস্থিত হ'ব দেখিছে আপুনি গোটেই প্ৰায় 1000 মহিলাই আমাৰ অসমীয়া সাজপাৰ পিন্ধি আমাৰ যি স্বাভিমান আমাৰ যি পূৰ্বপুৰুষসকলে আমাৰ সভ্যতাক অসমীয়া জাতিৰ সভ্যতাক সংস্কৃতিক জীয়াই ৰাখিবৰ কাৰণে কাতি বিহু উদযাপন কৰিছিল ধাননি পথাৰত বন্তি প্ৰজ্বলন কৰি আজি সেই বন্তি প্ৰজ্বলন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াতে কৰিব আৰু গোটেই 1000 মহিলাই তেওঁ বন্তি প্ৰজ্বলন কৰাৰ পিছত একেটা সময়তে তেওঁ বন্তি প্ৰজ্বলন কৰাৰ পিছতে গোটেই মহিলাসকলে বন্তি প্ৰজ্বলন কৰিব আৰু সকলো মহিলা ইতিমধ্যে সাজু আৰু 10-15 মিনিট পিছতে এই কাতি বিহু আমি উদযাপন কৰিম পথাৰত বন্তি প্ৰজ্বলন কৰি মুখ্যমন্ত্ৰী ধন্যবাদ মই আপোনালোকৰ চেনেলৰ মাধ্যমৰ জৰিয়তে আমাৰ মংগলদৈ সমষ্টি যিসকল মহিলাই আজি ইয়াত অংশগ্ৰহণ কৰিছে সঁচাকৈ মই প্ৰতিগৰাকী মহিলাক ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমান ভাল লাগিছে মই সঁচাকৈ বৰ অত্যন্ত সুখী হৈছোঁ আমি এটা প্ৰাৰ্থনা জনাইছিলোঁ যে আপোনালোক সকলোৱে আহিব মুখ্যমন্ত্ৰী মহোদয় আমাৰ ইয়াত আহিব কাতি বিহু উদযাপন কৰিব সঁচাকৈ উৎফুল্লিত হৈছিল আৰু দেখিছে আপুনি কিমান তেওঁলোকে মহিলা আমাৰ সাজ পিন্ধি যি অসমীয়া সাজ পিন্ধি অসমীয়া যি পোচাকযোৰ পিন্ধি চাদৰ মেখেলা পোচাক পিন্ধি তেওঁলোকে আজি গোটেই শাৰী পাতি মুখ্যমন্ত্ৰী মহোদয় ৰৈ আছে আপেক্ষী হৈ আছে সঁচাকৈ মই সুখী হৈছোঁ নষ্টালজিক হয় কাতি বিহু বুলি ক'লে কাৰণ তুলসী ৰোৱা আজি এইটো আচলতে আমাৰ পৰম্পৰা আমি কৰি আহিছোঁ কিন্তু আজি যেনেকৈ চৰকাৰীভাৱে মুখ্যমন্ত্ৰী মহোদয় কৰিব তাত আৰু নতুন পুৰুষে আৰু মানে ইয়াক আৰু আগলৈ লৈ যাব কাৰণ এই তাৎপৰ্য নতুন পুৰুষে নিশ্চয় বিচাৰিব আৰু কি তাৎপৰ্য আছে কাতি বিহুৰ যে মুখ্যমন্ত্ৰী মহোদয়ে পথাৰত চাকি জ্বলালে তেতিয়া নিশ্চয় আমাৰ পূৰ্বপুৰুষসকলে যি আমাৰ কাৰণে এই উৎসৱ এই জাতীয় উৎসৱ এৰি থৈ গৈছে তাৰ তাৎপৰ্য নিশ্চয় নতুনসকলে নৱপ্ৰজন্মই জানিবলৈ ইচ্ছা প্ৰকাশ কৰিব আৰু মই ভাবোঁ এই মুখ্যমন্ত্ৰী ডাঙৰ যি মানে যি ইচ্ছা প্ৰকাশ কৰিছে কাতি বিহু বহল চৰকাৰীভাৱে আয়োজন কৰিব ই অসমীয়া জাতিটোক চন্দ্ৰ সূৰ্য থকালৈকে পৃথিৱীৰ বুকুত জীয়াই থাকিব পাৰিব শৈশৱৰ কথা মনত পৰিছে ডেফিনেটলি মই ইয়াতে আহিছোঁ আমাৰ মাটি আছে ইয়াৰ আগত অলপ এয়া ইফালে আছে আৰু মই ইয়াতে চাহ দিব আহিছোঁ ইয়াতে মই ডেফিনেটলি আছে সেইবিলাক আছে আমি ঘৰে ঘৰে প্ৰসাদ খাবলৈ গৈছিলোঁ আৰু ইয়াতে আমি যোৱাবাৰ মই নিজে ইয়াতে আমি চাকি বন্তি জ্বলাইছোঁ ইয়াতে কাতি বিহু মই নিজে উদযাপন কৰিছোঁ আমাৰ ঘৰৰ পৰিয়ালৰ লক্ষ্মী লৈ যোৱা ঘৰলৈ হয় সেই পৰিৱেশ সেই আমাৰ যিটো পৰম্পৰা সেই পৰম্পৰা জীয়াই ৰখাৰ এটা চেষ্টা কৰিছোঁ আজি আহিছে আমাৰ ঘৰৰ পৰিয়াল সকলো আহিছে আৰু গোটেই ৰাইজো আহিছে সঁচাকৈ বৰ মৰিগাঁৱলৈ গৈছিলে ইয়াৰ পূৰ্বে আমি যদি চাওঁ মাজুলীত এনেধৰণৰ আয়োজন কৰা হৈছিলে গতিকে এই পৰিৱেশৰ মাজত থাকি ইভা আপোনাৰ মই আজি দেখিছোঁ আপুনি ফেচবুকতো ফটো দিছে তেনেকুৱা ধৰণৰ যে নষ্টালজিয়া যিটো যে কাতি বিহুৰ সৈতে কিছু আমাৰ যিটো সংস্পৰ্শ আমাৰ আছে শৈশৱতে আমি যেনেধৰণে তুলসী ভেটি নিৰ্মাণ কৰা বা ইঘৰৰ পিছত সিঘৰলৈ গৈ প্ৰসাদ খোৱা এই সকলোবোৰ কথা হয়তো সকলোৰে মনত পৰিছে আৰু আমি ইয়াত আয়তীসকল যিসকল আছে আয়তীৰ সৈতেও আমি কথা পাতিবলৈ যত্ন কৰিম আয়তীৰ পৰা যদি পাৰে দুয়োগৰাকী মিলি পেলাই তুলসীৰ আজিৰ কাতি বিহুৰ যিবোৰ আমি গীত গাওঁ সেই নামবোৰ যদি আমি এটা নাম যদি আপোনাৰ পৰা শুনিব পাৰোঁ ধন্যবাদ আজি আমাৰ সন্মানীয় মংগলদৈ সমষ্টিৰ বিধায়কে এই মহিলাসকলক এই সুবিধাকণ দিয়াৰ কাৰণে আমাৰ মহিলাসকল অতি আনন্দিত হৈছে আজি কাতি বিহুৰ কাৰণে আমাৰ আই লক্ষ্মীৰ ওচৰত আমি এগৰাকী বন্তি আই লক্ষ্মীৰ ওচৰত আমি তুলসী তলত যেনেকে নাম গাওঁ তুলসী তলে তলে মি গ পহোচৰে তাকে দেখি ৰামচন্দ্ৰই ধনু ধৰে নধৰিবা ধনু ৰাইজে দিছে বাধা অৱশ্যে সুন্দৰী সীতা বৰিব তোমাক শংখ বাজে গদ বাজে আৰু বাজে বেনু আকাশে ডুমডুমি বাজে শংখ মাৰে বেনু
ধন্যবাদ এইখিনি গালে আৰু সচাকে এতিয়া খজাল ধৰা আবি যদি ধানৰ ঠুক চাও তেনেহলে এনে ধৰণে ধানৰ ঠুক এতিয়া উলাইছে আৰু কৃষি প্ৰধান যেহেতু আবি গুটে তিনিউটা যদি বিহু চাও তেনেহলে কৃষি ভিত্তিক এই তিনিউটা বিহু আৰু কাটি বিহুটোৰ তাৎপৰ্য যদি সবতকৈ সাবলৈ যোৱা হয় আটাইতকৈ বেছি তাৎপৰ্য থকা এটা বিহুৱে হৈছে কাটি বিহু আৰু এই কাটি বিহুটোৰ পৰা ইয়াৰ পিছতে যে খুনগুটি চপাবৰ কথা আহিব গতিকে যিটো সম্ভাৱনা সম্ভাৱনাৰ প্ৰতি সকলোৱে রাজু আমি কিছু সময় পিছত পুনৰ আপোনাৰ কাষলে যাম যি এক আচলতে নান্দনিক পৰিৱেশৰ তাৰ সৃষ্টি হ'ব এহেজাৰগৰাকী মহিলা একেলগে বন্তি প্ৰজ্বলন কৰিব সেই স্থানত আমি সেই দৃশ্য আমাৰ দৰ্শকক পোনপটীয়াকৈ দেখুৱাম কিন্তু তাৰ পূৰ্বে আমি অন্যান্য খবৰ মাজলৈ যাব বিচাৰিছোঁ কেৱল মঙলদৈ নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আমাৰ সৈতে কেইবাগৰাকীও সাংবাদিক সংযুক্ত হৈ আছে আমি তেওঁলোকৰ কাষলৈ যাম কিন্তু তাৰ পূৰ্বে আহিছোঁ আন এক গুৰুত্বপূৰ্ণ খবৰলৈ সমাগত 2021 চনৰ বিধানসভা নিৰ্বাচন আগন্তুক বিধানসভা নিৰ্বাচনৰ বাবে কঁকালত টঙালি বান্ধিছে বিৰোধী দল জাতীয় কংগ্ৰেছে গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত 10টাকৈ বিধানসভা সমষ্টিৰ বাবে কংগ্ৰেছে সাজু কৰিছে যুৱ ব্ৰিগেডৰ এখন প্ৰাৰ্থিত্বৰ পেনেল একৈশৰ নিৰ্বাচনত কোন কোন হ'ব গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত 10টা বিধানসভা সমষ্টিৰ প্ৰাৰ্থী নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে সমষ্টিয়ে সমষ্টি বৃদ্ধি পাইছে টিকট প্ৰত্যাশীৰ তৎপৰতা নবীন প্ৰবীণৰ সংমিশ্ৰণেৰে বিধানসভা নিৰ্বাচনলৈ সাজু হৈছে প্ৰদেশ কংগ্ৰেছ গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত 10টা বিধানসভা সমষ্টিৰ বাবে কংগ্ৰেছে সাজু কৰিছে এখন প্ৰাৰ্থিত্ব পেনেল অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ সূত্ৰৰ পৰা জানিব পৰা মতে দিছপুৰ সমষ্টিত পেনেলত নাম আছে প্ৰাক্তন মন্ত্ৰী অকন বৰাৰ ছয়গাঁও সমষ্টিত নাম ৰেকিবুদ্দিন আহমেদৰ বকুত বিধায়িকা নন্দিতা দাস দুধনৈ সমষ্টিত প্ৰাক্তন বিধায়কদ্বয় প্ৰণয় ৰাভা আৰু শিৱচৰণ বসুমতাৰীৰ পলাশবাৰী সমষ্টিত নৱ তালুকদাৰ যতীন মালী আৰু মুন্মী দত্ত পশ্চিম গুৱাহাটী সমষ্টিত জুৰি শৰ্মা বৰদলৈ পূব গুৱাহাটী সমষ্টিত শান্তনু বৰা আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী গোলাপ বৰবৰাৰ পুত্ৰ পংকজ বৰবৰা পিতৃ প্ৰাক্তন শিক্ষামন্ত্ৰী তথা প্ৰাক্তন ৰাজ্যসভাৰ সাংসদ পংকজ বৰাৰ পদাংক অনুকৰণ কৰি সমষ্টিৰ চুকে কোণে ৰাইজৰ মাজত সোমাই পৰিছে যুৱ নেতা শান্তনু বৰা মই সাজু হৈ আছোঁ আৰু আমি এবাৰ গোটেই সমষ্টিটো ঘূৰি এটা কথা মন কৰিছোঁ যে পূব গুৱাহাটী সমষ্টিৰ মানুহে এইবাৰ কংগ্ৰেছ দলক বিচাৰিছে কংগ্ৰেছ দলৰ বিধায়ক বিচাৰিছে আৰু অসমৰ বাকী সমষ্টিৰ নিচিনাই পূব গুৱাহাটী সমষ্টিৰ মানুহে এইবাৰ অসমত এটা কংগ্ৰেছৰ চৰকাৰ বিচাৰিছে জালুকবাৰী সমষ্টিৰ পেনেলত নাম আছে নীৰেণ ডেকা আৰু পলাশ ৰঞ্জনৰ নাম হাজু সমষ্টিত মানস বৰা লোকসভা নিৰ্বাচনত হাজু সমষ্টিত অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হোৱা মানস বৰা আশাবাদী টিকটক লৈ মোৰ পিতৃ আজি প্ৰায় 40-50 বছৰৰ পৰা দলৰ লগত জড়িত হৈ আছে দিছপুৰ সমষ্টিৰ লগত জড়িত হৈ আছে আৰু ময়ো আজি প্ৰায় 20-22 বছৰ দলৰ বিভিন্ন শাখাৰ লগত NSY য়ুথ কংগ্ৰেছ বা আজি পেৰেণ্টছ কংগ্ৰেছৰ লগত মই জড়িত হৈ আছোঁ আগতো দলৰ প্ৰাৰ্থিত্ব মই লাভ কৰিছিলোঁ মই সাংসদ প্ৰাৰ্থী হিচাপে গুৱাহাটী লোকসভাত প্ৰতিনিধিত্ব কৰিছিলোঁ বৰক্ষেত্ৰী সমষ্টিত আছে প্ৰাক্তন মুখ্যমন্ত্ৰী ভূমিধৰ বৰ্মনৰ পুত্ৰ দিগন্ত বৰ্মনৰ নাম বিৰোধীৰ মহাজোঁট হলেও গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত 10টা বিধানসভা সমষ্টিতে কংগ্ৰেছ প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰাটো নিশ্চিত কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সৈতে বিপুল বৰ্মন নিউজ 18 অসম নৰ্থ ইষ্ট আৰু দিনটোৰ অন্যান্য গুৰুত্বপূৰ্ণ খবৰ লগতে বিশেষকৈ কাতি বিহু উদযাপনৰ পোনপটীয়া সম্প্ৰচাৰ আমি অব্যাহত ৰাখিম কিন্তু তাৰ পূৰ্বে চিটি 18ত সময় হৈছে খন্তেক বিৰতিৰ নিউজ ফ্লেশ আগবঢ়াইছে অজন্তা শ্বুজ এইটো সপ্তাহৰ দাদাৰ পছন্দ অজন্তা শ্বুজ ষ্ট্ৰং মানে জানেনে মাইথন ষ্ট্ৰং মানে মাইথন নিৰ্মাণৰ মানদণ্ড কামিং আপ আগবঢ়াইছে আনমোল মাৰি প্লাছ সলনি কৰক জীৱনৰ সোৱাদ
আগবঢ়ালে আনমোল মাৰি প্লাস হলনি কৰক জীৱনৰ সোৱাদ উঠিছো বিয়তিৰ পাছত আপুনি চাই আছে চিটি 18 আৰু বিয়তিলৈ যোৱাৰ পূৰ্বে আমি জনাইছিলোঁ মঙ্গলদৈত কিদৰে আজি কাতি বিহু উপলক্ষে বিশেষ কাৰ্যসূচী আয়োজন কৰা হৈছে পোনপটীয়াভাৱে আমাক যিহেতু ৰাজু বৰুৱাই দেখুৱাই আছে মঙ্গলদৈৰ পৰিৱেশ আৰু এই মুহূৰ্তত মই পুনৰ যাব বিচাৰিছোঁ ৰাজু বৰুৱাৰ কাষলৈ ৰাজু পথাৰত যিখিনি বন্তি সাজু কৰি ৰখা আছিলে সেই বন্তিসমূহ এতিয়া জ্বলি উঠিছে আৰু এই মুহূৰ্তত ফণীন্দ্ৰ নাথ শৰ্মা ডাঙৰীয়া আছে মোৰ সৈতে মই তেওঁৰ লগত কথা পাতিবলৈ যত্ন কৰিছোঁ পৰম্পৰাগত অসমীয়া সমাজৰ যিটো কাতি বিহুৰ পৰম্পৰা প্ৰতি বছৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এই ব্যৱস্থা কাতি বিহুত খেতি বছৰত আহি চাকি জ্বলাই আজিও তেনেকৈ আছে আমিও তেখেতৰ দেখিছোঁ আমি জয়ন্ত মল্ল বৰুৱা আছে বিনন্দ শইকীয়া ডাঙৰীয়া আছে অমৰেন্দ্ৰ শৰ্মা ডাঙৰীয়া আছে দিলীপ শইকীয়া ডাঙৰীয়া আছে সাধাৰণ সম্পাদক দিলীপ শইকীয়া ডাঙৰীয়াৰ কাষলৈও মই যাম যে আজি এটা পবিত্ৰ দিন ৰঞ্জিত দাস ডাঙৰীয়া আছে প্ৰথমতে আপোনাৰ পৰা যিহেতু আজি এটা পবিত্ৰ দিন আৰু এই পবিত্ৰ দিনত মঙ্গলদৈ মৌপুৰ পথাৰ এতিয়া খুব ধুনীয়া লাগিছে পৰিৱেশটোৱে আনন্দিত আৰু অনুভৱ কৰিছোঁ সুন্দৰ এটা পৰিৱেশত আজি কাতি বিহু উদযাপন কৰিবলৈ পাই পেলাই আৰু মই ইয়াৰ পৰাই সুন্দৰ এটা পৰিৱেশ সমগ্ৰ এখন আমাৰ অসমৰ অসমীয়া জাতিটোক মই শুভেচ্ছা জনাইছোঁ যাতে আমাৰ হিয়াৰ আমুকটো এই বিহুটো যাতে আমি যুগ যুগান্তৰে যাতে পালন কৰিব পাৰোঁ আজি অসম চৰকাৰৰ উদ্যোগত আয়োজন কৰিছোঁ অসমীয়া গোটেই আমাৰ জাতীয় জীৱনৰ এই কঙালী বিহু বা কাতি বিহুৱে আমাৰ যি আমাৰ সভ্যতা সংস্কৃতি আমাৰ যিটো কৃষি সংস্কৃতি আমাৰ যি আছে গোটেইকেইটক আমাৰ বৰ্ণিল ৰূপত আজি ইয়াত আমি উপস্থাপন কৰাৰ কাৰণে প্ৰয়াস কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয় আজি আমাৰ মাজত উপস্থিত হৈছে গতিকে আমি সকলোৱে আজি ভাগ্যৱান যে মঙ্গলদৈত আজি সমগ্ৰ অসমৰ 3,50,00,000 মানুহৰ মংগল কামনাৰ্থে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইয়াত প্ৰাৰ্থনা জনাইছে আৰু কাতি বিহুৰ আনুষ্ঠানিকভাৱে বন্তি প্ৰজ্বলন কৰিছে আৰু আকাশবন্তি প্ৰজ্বলন কৰিছে সকলোৱে ভঁৰাল ভৰি পৰক সকলোৱে ভঁৰাল ভৰি পৰক আৰু মহালক্ষ্মী সকলোকে আশীৰ্বাদ দিয়ক এই কামনাৰে আমি অসমবাসী সকলোৰে মংগল কামনা কৰিছোঁ ধন্যবাদ জনাইছোঁ আৰু আমি এনেধৰণে দেখুৱাইছোঁ যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া এতিয়া এই মুহূৰ্তত তেওঁ বন্তি প্ৰজ্বলন তেওঁ কৰিছে আৰু পূৰ্বতে তুলসীৰ ভেটি যি ইয়াত নিৰ্মাণ কৰা হৈছিলে সেই তুলসী ভেটিৰ তলত তেওঁ বন্তি প্ৰজ্বলন কৰিছে আৰু তাৰপিছতে যি বন্তি পূৰ্বৰ পৰাই প্ৰস্তুত কৰি ৰখা হৈছিলে সেই বন্তি তেওঁ প্ৰজ্বলন কৰিছে আৰু যদি আমি চাওঁ যদি আমি সঞ্জয় বৰা আছে সঞ্জয় বৰাই পথাৰখন এবাৰ দেখুৱাব মঙ্গলদৈ এখন মৌপুৰ পথাৰ আৰু মৌপুৰ পথাৰৰ এতিয়া এনেধৰণে মন ভৰি যোৱাকৈ মনপুৰ পথাৰে এতিয়া সকলোৰে মন ভৰাই তুলিছে আৰু বন্তি প্ৰজ্বলিত হৈছে আৰু সকলোৱে ভাবে এটা কথাই যে গেৰ ধৰিছে ইতিমধ্যে ধানৰ আৰু এই গেৰ ধৰা এই সজাল ধৰাই এটা সময়ত গৈ সকলোৰে ভঁৰাল ভৰি পৰক আৰু ইয়াৰ যাতে যিবোৰ কীট পতংগ থাকে সেই কীট পতংগ ইয়াত ধানৰ যাতে ক্ষতি কৰিব নোৱাৰে তাৰ বাবে এই যি পৰম্পৰা আছে এই পৰম্পৰা অতীজৰে পৰা অব্যাহত আছে আৰু সেই পৰম্পৰাৰ ভিত্তিতে এনেধৰণে সকলোৱে এই যি পৰম্পৰা আছে তাক আগবঢ়াই লৈ গৈ আছে আৰু অমিয় ভূঞা ডাঙৰীয়াও আছে মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়ালৈ আহিছে আৰু আজি পূৰ্বতে মাজুলীত পাতিছিলে এইবাৰ মঙ্গলদৈত প্ৰথমে কাতি বিহু আন্তৰিক গোলক আৰু শুভেচ্ছা জনাইছোঁ মুখ্যমন্ত্ৰীয়ে আজি মঙ্গলদৈ আহি আজি মঙ্গলদৈ ৰাইজৰ সহযোগত আজি কাতি বিহু উদযাপন কৰিছে কি সুন্দৰ পৰিৱেশ ৰাইজৰ যি বিপুল সঁহাৰি আৰু আমাৰ গোটেই কৃষক ৰাইজৰ পথাৰখন সোণোৱালী মানে গুটিৰে ভৰি পৰক এই আশা এই শুভেচ্ছা আমি ৰাখিছোঁ ধন্যবাদ জনাইছোঁ আৰু আমি দেখুৱাইছোঁ যে খুব ধুনীয়া এক পৰিৱেশ ইয়াত বিৰাজ কৰিছে নান্দনিক পৰিৱেশ সেই মুহূৰ্তত যদি আমি চাওঁ তেনেহ'লে নান্দনিক পৰিৱেশ এতিয়া বিৰাজ কৰা দেখা গৈছে ভৱেশ কলিতা ডাঙৰীয়া আছে ইয়াত আমি দেখুৱাইছোঁ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল তেওঁ পথাৰৰ মাজত এই মুহূৰ্তত উপস্থিত আছে আৰু উপস্থিত থাকি তেওঁ বন্তি প্ৰজ্বলন কৰিছে আমি যাবলৈ চেষ্টা কৰিম আমি কথা পাতিবলৈ যত্ন কৰিম যিহেতু ইয়াত ভৱেশ কলিতা ডাঙৰীয়াও আছে আমি তেওঁলোকৰ সৈতেও কথা পাতিম আৰু খুব সুন্দৰ এটা নান্দনিক পৰিৱেশ বৰ্তমান ইয়াত বিৰাজ কৰা দেখা গৈছে আৰু মঙ্গলদৈ এখন মনপুৰ পথাৰ আৰু গুৰুজ্যোতি দাসক এই মুহূৰ্তত দেখিছোঁ যে গুৰুজ্যোতি দাস বিনন্দ শইকীয়া এতিয়া বিজেপিৰ ৰাজ্যিক সাংগঠনিক সাধাৰণ সম্পাদক ফণীন্দ্ৰ নাথ শৰ্মায়ো সেই স্থানলৈ গৈছে আৰু তাত এই মুহূৰ্তত দিলীপ শইকীয়া ডাঙৰীয়া ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়া ডাঙৰীয়াও একেলগে গৈ সেই যি বন্তি ইতিমধ্যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰজ্বলন কৰিলে তাৰ কাষত সকলো থিয় দিছেগৈ আৰু সকলোৱে থিয় দি এই মুহূৰ্তত ৰঞ্জিত দাসক আমি দেখুৱাইছোঁ যে ৰঞ্জিত দাস আগবাঢ়িছে অগ্ৰসৰ হৈছে সেই স্থানলৈ আৰু তাতে গৈ সকলোৱে একেলগে তেওঁলোকে প্ৰাৰ্থনা কৰিব বিচাৰিছে আৰু সকলোৱে এটা কথা বিচাৰিছে
বিচাৰিছে যে ৰাজ্যৰ যিসকল খেতিয়ক আছে প্ৰত্যেকগৰাকী খেতিয়কৰ যাতে এবাৰ ভঁৰাল ভৰি পৰক। আৰু এই কাতি বিহুটোৰ তাৎপৰ্যই সেয়া যে কাতি বিহুটো আটাইতকৈ গুৰুত্বপূৰ্ণ বিহুটোৱে হৈছে কাতি বিহু। এই মুহূৰ্তত দেখুৱাইছোঁ বেনুদা ইতিমধ্যে আগবাঢ়িবলৈ যত্ন কৰিছে। বেনুদা হয়তো সেই স্থানলৈ বেনুদাও যাব। তেওঁ উপসভাপতি ৰাজ্যিক বিজেপিৰ উপসভাপতি আৰু জয়ন্ত মল্ল বৰুৱা উপসভাপতি ৰাজ্যিক বিজেপিৰ উপসভাপতি জয়ন্ত মল্ল বৰুৱাক আমি সেই স্থানলৈ অগ্ৰসৰ হোৱা দেখিছোঁ। আৰু এনেধৰণে সকলোৱে গৈ পথাৰৰ মাজত আমি দেখিছোঁ সজাল ধৰা যি পথাৰ আছে সেউজীয়া পথাৰ, আৰু লাহে লাহে এই সেউজীয়া পথাৰে এসময়ত গৈ সোণালী হ'ব। আৰু সেই সোণালী পথাৰৰ সেই যি সোণালী ধান, সেই সোণালী ধানেই এদিন প্ৰত্যেকগৰাকী খেতিয়কে যি আশাৰে তেওঁলোকে খেতি কৰিছে সেই সোণোৱালী শইচ তেওঁলোকে ঘৰৰ ভিতৰলৈ লৈ যাব, তেওঁলোকে ভঁৰাললৈ লৈ যাব। আৰু আজিৰ দিনটোত লক্ষ্মী ঘৰলৈ লৈ যোৱাৰ কথা যিটো পৰম্পৰা আছে লক্ষ্মী তেওঁলোকে কঢ়িয়াই লৈ যাব। আৰু এই মুহূৰ্তত সকলো পথাৰৰ পৰা ওলাই আহিছে। আমি মুখ্যমন্ত্ৰীৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। মুখ্যমন্ত্ৰীৰ পৰা প্ৰথম তেওঁৰ যিটো প্ৰতিক্ৰিয়া হ'ব আমি সেই প্ৰতিক্ৰিয়া আমি ল'বলৈ যত্ন কৰিম মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, কাৰণ তেওঁ আহি আছে আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত যিটো অনুষ্ঠান আছে তাত আকাশবন্তি প্ৰজ্বলন কৰিব। গতিকে আকাশবন্তি প্ৰজ্বলন কৰাৰ সময়ছোৱাটো আমি ভিডিঅ' নিশ্চয়কৈ সংগ্ৰহ কৰিবলৈ যত্ন কৰিম। আৰু এই পথাৰৰ মাজতে মনপুৰ পথাৰৰ মাজত এনেধৰণে আমি সকলোকে দেখুৱাইছোঁ যে দিলীপ শইকীয়া, ৰঞ্জিত দাস, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, ৰাজ্যিক বিজেপিৰ সাংগঠনিক সাধাৰণ সম্পাদক ফণীন্দ্ৰনাথ শৰ্মাকে ধৰি সকলো আছে। কাতি বিহুৰ শুভেচ্ছা জনালোঁ।